Biharat etia Afghanistan Syria khodri poribekhor srishti hoise khegotia koi Biharat Ramnavamir dina khongotte hua ghotonar pasot hinkhatmak poristhiti obhato ase 144 dhara jari koribolike hoise Biharat loi aisu Biharor update ei muhurtot Bharat borkhot Biharat etia Syria khodri poribekhor srishti hoise bhoyankor hoi porise Biharor poristhiti Ramnavamir dinar poribek ami dekhoisilu je dore Ramnavamir dina bikheke khomotolot badha pradan kora hoisil aru BJP kormir biruddhe utthapito hoisil ei bhoyankor obhijog Biharor Sasaramot bisphoron guli chalana অব্যাহত আছে আৰু সাধাৰণ জনতা এতিয়া ভয়ত কম্পিত হৈ আছে 144 ধাৰা জাৰি কৰিবলগীয়া হৈছে সাসারাম অঞ্চলত আৰু সেই অঞ্চলৰ লোকসকলে এতিয়া নিৰাপদ স্থানলৈ ঢাপলি মেলিবলগীয়া হৈছে নিজৰ ঘৰত তেওঁলোকে থাকিব পৰা নাই ৰামনৱমীৰ দিনা হোৱা ঘটনাৰ পাছতে হিংসাত্মক ৰূপ ধাৰণ কৰিছে সাসারাম অঞ্চলত বিহাৰত এতিয়া হিংসাত্মক ৰূপে ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি কৰিছে সাসারাম বিহাৰ শরীফ Nalanda, Itadi, সম্পূৰ্ণৰূপে জ্বলিছে হিংসাত্মক ঘটনা সিৰিয়া সদৃশ পৰিৱেশ গাড়ী মটৰ জ্বলাই দিয়া হৈছে ইটোৰ পাছত ইটো মারপিটৰ ঘটনা সাসারামত বোমা বিস্ফোৰণৰ ঘটনা আহত হৈছে সজন কই লোক ভয়ংকৰ পৰিস্থিতি ইতিমধ্যে ঘৰদুৱাৰ এৰি তালি টোপলা বান্ধি ভাপলি মেলিবলৈকে হৈছে বিভিন্নজন নিজৰ ঘৰদুৱাৰ এৰি তেওঁলোক নিৰাপদ স্থানলৈ গৈছে ভয়ানক এই ঘটনাৰ পাছতে 144 ধাৰা জাৰি কৰিছে বিহাৰ প্ৰশাসনে ৰামনৱমীৰ দিনা যিটো ঘটনা সংঘটিত হৈছিল তেওঁলোকক বাধা প্রদান করা হৈছিল বিশেষ সমদল তেওঁলোকক হে বাধা প্রদানৰ পাছতে হিংসাজৰ্জৰ পৰিস্থিতিৰ সৃষ্টি হৈছে হিংসাজৰ্জৰ এলেকাত 144 ধাৰা বৰ্তমান অব্যাহত আছে সমগ্র চহৰখনত মুতায়ন কৰা হৈছে হহ আৰক্ষী সিআৰপিএফ জোৱান সমগ্র অঞ্চলটো বৰ্তমান আৰক্ষীৰ তহলদাৰী গ্ৰুপে পেট্ৰলিং দি আছে ৰেপিড একচন ফোর্স নিয়োজিত কৰিবলগীয়া পৰিস্থিতিৰ সৃষ্টি হৈছে অনুমান কৰক কেনে ভয়াবহ হৈছে বিহাৰৰ সাসারাম অঞ্চলৰ পৰিৱেশ ভয়ানক হৈ পৰিছে এতিয়া বিহাৰৰ সেই পৰিস্থিতি দেখুৱা বিচাৰিছো সেইটো আপডেট এই মুহূৰ্তত আমি সম্পাদিতৰ ওপৰত দেখুৱাইছো বিহাৰৰ এই দৃশ্য ভয়ানক বিস্ফোৰণ সংঘটিত হৈছে গুলি চালনা অব্যাহত আছে গাড়ী মটৰ ঠায়ে ঠায়ে জ্বলাই দিয়া হৈছে বিভিন্ন ঠাইত জ্বলি উঠিছে বিভিন্ন অঞ্চল বহু ঘৰ দুৱাৰ ইতিমধ্যে জ্বলি গৈছে এয়া বিহাৰৰ দৃশ্য দেখুৱাইছো আফগানিস্তান বা সিৰিয়াৰ দৃশ্য এই মুহূৰ্তত আপুনি দেখিবলৈ পোৱা নাই কোনো যুদ্ধ সদৃশ পৰিৱেশ এয়া নহয় কোনো যুদ্ধৰ ক্ষেত্ৰৰ পৰিৱেশ দেখুৱাই নহয় আমি দেখুৱাইছো ভাৰতবৰ্ষৰ বিহাৰৰ দৃশ্য বিহাৰত ৰামনৱমীক কেন্দ্ৰ কৰি যিটো পৰিস্থিতিৰ সৃষ্টি হৈছিল ৰামনৱমীৰ যিটো সমদল তেওঁলোকে শোভাযাত্ৰা উলিয়াই আনিছিল সেই শোভাযাত্ৰাক যেতিয়া বাধা দিয়া হৈছিল বাধা দিয়াৰ পাছতেই তেওঁলোকক মারপিট করা হয়েছিল বলে জানিব পৰা গৈছে দুটা ফৈদৰ মাজত সেই মারপিটৰ পাছতে কেইবাখনো গাড়ী জ্বলাই দিয়া হৈছিল টেক্সি পৰ্যন্ত জ্বলাই দিয়া হৈছিল আৰু ইয়াৰ পিছতে ভয়ংকৰ হৈ পৰিছে এতিয়া বিহাৰৰ পৰিস্থিতি 144 ধাৰা জাৰি কৰা হৈছে সাসারাম বিহাৰ শৰীফ নালন্দা সম্পূৰ্ণৰূপে এতিয়া হিংসাত্মক ঘটনাত জ্বলি উঠিছে সাসারামত বিস্ফোৰণ হৈছে আৰু বিহাৰৰ সাসারামত বিস্ফোৰণ হোৱাত গুলীচালনা অব্যাহত আছে বুলি জানিব পৰা গৈছে আৰু এই বিস্ফোৰণৰ ফলত ইতিমধ্যে ছজনকৈ লোক আঘাতপ্ৰাপ্ত হৈছে বুলি আমি খবৰ লাভ কৰিছোঁ 144 ধাৰা জাৰি কৰা হৈছে সাসারাম অঞ্চলত ভয়ংকৰ পৰিস্থিতি অব্যাহত আছে বিহাৰত